Welcome back to my channel Princess Rajnandini blogger অন্যটা ভিডিওলৈ আজি আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অন্যটা ভিডিওলৈ আপোনালোকৰ মাজত আকৌ আহিলো অতি সোনকালে যেনে ধৰণে আপোনালোকক কৈছিলো অতি সোনকালে আহিম যদি টাইম মিলে আমি অতি সোনকালে গুছি আহিলো আৰু আপোনালোকৰ খবৰ খাতি ভাল নে বাৰু বৰ্তমান আমি সকলো ঠিকে আছো ন ভগৱানৰ কৃপাত আমি অকমান ঠিকে আছো বলে আমি ভগৱানৰ কৃপাত বৰ্তমান ঠিকে আছো আজি এতিয়া ইভিনিং টাইমত মানুহে জি টি খায় নিজৰ ভাল লগা বস্তুবোৰ চটপটা এনেকুৱা পকৰি চকৰি খাই ভাল পায় আলু চপ পিয়াজি কচুৰি তেনেকুৱাবোৰ খাই ভাল পায় আমাৰ ঘৰতো সকলোৱে খাই ভাল পায় নহয়নে পকৰি ভাল পায় তাই পকৰি ভাল পায় পিয়াজি পকৰি খাই ভাল পায় এতিয়া আমি বনাম পকৰি বনাম এতিয়া পকৰি বনাম তাৰপিছতে পকৰিটো কিন্তু বেচনেৰে নবনাওঁ আপোনালোকক দেখুৱাম পকৰিটো আমি কিহেৰে বনাই আছো তেতিয়াহ'লে আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে আৰু যিসকলে আমাৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই বা নতুন চাইছে আমাৰ তেতিয়াহ'লে ছাবস্ক্ৰাইব এটা কৰি দিব লগতে লাইক এটা কৰিব আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেতিয়াহ'লে বলক আজি আমি পকৰি বনাওঁ এতিয়া পকৰিটোনো কেনেকৈ বনাম আপোনালোকক দেখুৱাম তেতিয়াহ'লে বলক বেছি দেৰি কৰি নাথাকোঁ এতিয়া মগুখিনি আমি এইখিনি তিয়াই ল'লোঁ এইখিনি ফলা মগু হয় বাকলি থকা মগু এইখিনি তিয়াই ল'লোঁ সম্পূৰ্ণ বাকলিটো এৰুৱা নাই আৰু বাকলিটো আছেই এয়া আধা আধা আৰু এইখিনি মগু এতিয়া আমি পিচি ল'ম পকৰি বনাবৰ বাবে এই মগুখিনি পিছা হৈ গ'ল আধা আৰু অলপ পিচিবলৈ বাকী আছে মগুখিনি সম্পূৰ্ণৰূপে এয়া হেৰি কৰি দিয়া নাই পিচি দিয়া নাই তাৰে গোটা গোটা ভাৱটো আছে আৰু তেতিয়া গোটা গোটা ভাৱটো থাকিলে খাবলৈ ভাল লাগে এয়া আজি পকৰিখিনি বনাবৰ বাবে এই মগুখিনি দেখিলে নহয় এইখিনি বাকলি থকা ফলা মগু হয় ফলা মগুখিনি পিচি লোৱা হ'ল পিচি লোৱা সম্পূৰ্ণ গুড়ি কৰি লোৱা নাই আৰু এইখিনি পিচি লোৱা হ'ল তাৰপাছতে এইখিনি মগু এতিয়া মই গধূলি বনাম পকৰি আৰু অকল মগু দিয়ে মই আজি পকৰি বনাম লগতে লৈ ল'লোঁ পিঁয়াজ ডাঙৰ পিঁয়াজ দুটা তাৰপাছতে লৈ ল'লোঁ এয়া নহৰু আৰু লৈ ল'লোঁ আদা এডোখৰ এয়া এইখিনি লৈ ল'লোঁ মই চাওকচোন এইখিনি পিঁয়াজ দুটা আৰু নহৰু এটা আৰু আদা এইখিনি লৈ পিনে মই এতিয়া পকৰি বনাম এয়া জলকীয়া এটা বাৰীলৈ বৌ গৈছে জলকীয়া আনিবৰ বাবে তেতিয়া অলপ দেৰি পিছত মই জলকীয়াটো দিম তেতিয়াহ'লে মই এইখিনি এতিয়া ৰেডি কৰি লওঁ কাটি কুটি তাৰপিছতে বৌয়ে আনিলে বাৰীৰ পৰা জলকীয়া তাৰপিছতে এইকেইটা বাৰীৰ একদম মচমচীয়া এইকেইটা বাৰীৰ জলকীয়া দেখিছেনে কি টেষ্টি মই জলকীয়া ভাল পাওঁ চবেই মিঠা ভাল পায় মই জ্বলা ভাল পাওঁ এইকেইটা চাওক কি টেষ্টি জলকীয়া মচমচীয়া কিন্তু জলকীয়া গোটেইকেইটা নিদিওঁ কিন্তু বাৰীৰ জলকীয়া কাৰণে এডভাৰটাইজ কৰি দিছোঁ জলকীয়াকেইটা দেখিবলৈ বহুত ধুনীয়া লাগিছে জলকীয়াকেইটা এইখিনি এতিয়া মই ৰেডি কৰি লওঁ পকৰি বনাবৰ বাবে তাৰপিছতে টাইমটো পূৰা হৈছেই তাৰপিছতে এইখিনি ৰেডি কৰি লওঁ আৰু তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব আৰু যিসকলে আজি আমাৰ ভিডিঅ'টো প্ৰথম চাইছে আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব তেতিয়াহ'লে ব'লক আমি আগবাঢ়ি গৈ থাকোঁ ভিডিঅ'টোত মই পিঁয়াজখিনি এয়া ধুনীয়াকৈ পিঁয়াজখিনি কাটি ল'লোঁ তাৰপাছতে এয়া নহৰুখিনি দেখিছে নহয় এয়া নহৰুখিনি দীঘলকৈ কুটি ল'লোঁ মই নহৰু এটা পিঁয়াজ দুটা আদা নিজৰ পৰিমাণেৰে জোখৰ পৰিমাণে দি দিলোঁ আৰু মানে আদাটো বহুত বেছি আজি দিব নোৱাৰি আদাটো বেছিকৈ দিলে গৰম বেছি উঠে আৰু বেছি গৰম দিনত আদা খোৱাটো বেয়া তো সেইকাৰণে মই আদা অলপমান আৰু টেঙা ল'লোঁ দুডোখৰ আৰু মই ইয়াত কি দি আছোঁ তেতিয়া আপোনালোকে চাই থাকক খালি মই পিঁয়াজখিনি এতিয়া কি কৰিম পিঁয়াজখিনি মই তাত ডাইৰেক্ট দি নিদিওঁ মই পিঁয়াজখিনি এক্সট্ৰাকৈ লৈ লৈছোঁ লৈ পিনে এতিয়া মই পিঁয়াজত অলপমান এতিয়া দিম মই এইটো চল্ট নিমখ মানে কি আমি
এইটো নিমখৰ ৰংটো দেখিছানে আমি পিংক সল্ট হয় আমি পিংক সল্ট খাওঁ পিংক সল্টটোৱে খাবচোন যিসকলে খায় আৰু নোখোৱাসকলৰ কাৰণে কৈছোঁ পিংক সল্টটো খাব পিংক সল্টটো স্বাস্থ্যৰ কাৰণে বহুত ভাল হয় হাই প্ৰেছাৰটো নহয় আৰু মই এতিয়া এইখিনি এনেধৰণে অকণমান সানি ল'ম মাখি ল'ম মানে এতিয়া মানে হেৰি হ'ব পিঁয়াজটো কোমল ভাৱ এটা আহিব তেতিয়া পকৰীটোৰ লগত মানে কি ভালকৈ মিলি যাব নহ'লে মানে বৰ ডাঠ হৈ থকা নিচিনা হয় মই সেইকাৰণে ভালদৰে এনেধৰণে এতিয়া ইয়াতে ধুনীয়া ধুনীয়া কোমল হৈ গৈছে পিঁয়াজখিনি এইখিনি মই আচলতে পকৰীটো এনেধৰণে বনাওঁ পিঁয়াজখিনি এক্সট্ৰাকৈ মই এনেকৈ কোমলকৈ সানি লওঁ নিমখ অকণমান দি পিনে তাৰপিছতে এইখিনি দি দিলোঁ ইয়াৰ পিছতে মই এতিয়া দিম অলপমান ৰিফাইন তেলটো কি কাৰণে দিছোঁ আপোনালোকে গম পাইছে নিশ্চয় মই ৰিফাইন তেলটো দিছোঁ নজনাসকলৰ বাবে কৈছোঁ ৰিফাইন তেলটো মই দিছোঁ মচমচীয়া হ'বৰ কাৰণে পকৰীত ৰিফাইন তেলটো দি দিলে পকৰীটো মচমচীয়া হয় আৰু খাবলৈ বহুত বেছি সোৱাদ লাগে নিজৰ আন্দাজমতে দি দিছোঁ আৰু মই ৰিফাইন তেলটো এয়া মই ৰিফাইন তেল দি দিলোঁ তাৰপাছতে এতিয়া দিম পিঁয়াজ সানিছিলোঁ যে এই সানি থোৱা পিঁয়াজখিনি মই দি দিম এয়া সানি থোৱা পিঁয়াজখিনি দি দিম মই ফটাফট কৰিছোঁ আৰু দেৰি হৈছে তাৰপিছতে এইখিনি দি দিছোঁ নহৰু আৰু আদা কুটি থোৱা নহৰু আদাখিনি মই দি দিছোঁ তাৰপাছতে এইখিনি এতিয়া ভালকৈ এনেকৈ সানি লওঁ তাৰপিছতে ইয়াত এতিয়া মই এয়া অলপমান গোটা মগু নহয় আচলতে ফলা মগুখিনি অলপ দি দিম যেতিয়া দাঁতত খিচখিচকৈ দাঁতত লাগিব তেতিয়া খাবলৈ বেছি সোৱাদ হয় কম পৰিমাণে দি দিছোঁ এটা দুটা চবৰে দাঁতত লাগিব তাৰ টেষ্টটো বহুত বেলেগ এটা ধুনীয়া টেষ্ট এটা উঠে এনেধৰণে দাইল দিলেও হয় সোৱাদ দাইল দিলেও মচুৰ দাইল দিব পাৰে মই ধোৱা মগু দিব পাৰে এনেকুৱা ধৰণে দাইল দিলেও সোৱাদ হয় এতিয়া মই দিম হালধি দিয়ক হালধি হৈ যাব হালধি দিলোঁ এতিয়া দিম তাৰপাছতে দিম মই নেমু নেমু দিয়া হৈ গ'ল এতিয়া এই ঘৰৰ জলকীয়া দি দিম অলপ ডাঙৰকৈ দিছোঁ তেতিয়া জ্বলা নোখোৱাসকলে এডোখৰ বাছি ল'ব পাৰিব এয়া ডাঙৰ জলকীয়া 3টা দি দিলোঁ তাৰপিছত এতিয়া পূৰা ধুনীয়াকৈ এনে মিলাই দিব লাগিব চবফালে ধুনীয়াকৈ মিলি যোৱাকৈ মিশ্ৰণখিনি ভালকৈ মিলাই ল'ব লাগিব এতিয়া আমাৰ অলৰেডি হৈ গৈছে আৰু বেছি দেৰি নাই এতিয়া কেৰাহীত ভাজি খোৱাহে বল আৰু এতিয়া আপুনি কেৰাহী পাতকগৈ তাৰপিছতে কেৰাহী ভাজি খাই লৈ কেনে পালোঁ আপোনালোকক জনাই থাকিম বাৰু তেতিয়াহ'লে মোৰ এই মিশ্ৰণখিনি অলৰেডি হৈ গ'ল এয়া আমাৰ কেৰাহী পাতি লোৱা হ'ল এতিয়া পকৰীখিনি এনেকৈ দি দিছোঁ আৰু তেনেধৰণে আপোনালোকে পকৰী বনায় তেনেধৰণে বনাব এইটো তেনেই সহজ পদ্ধতি পকৰী বনোৱা পুৰা মচমচীয়া হৈছে ধুনীয়া মচমচীয়া ন একদম এয়া শব্দ শুনিছে নহয় ইয়াত ধোঁৱা ভিতৰলৈকে চকে সিজি গৈছে ধুনীয়াকৈ অঁ মজা লাগিছে
আজি আমাৰ বেচন দি দিয়া পকৰি হৈ গ'ল এয়া বনোৱাখিনি আপোনালোকক দেখাই আছোঁ আৰু তাৰপিছতে শেষত এয়া বেচন দি দিয়া আমাৰ পকৰিখিনি ইমানেই ধুনীয়া হৈছে আৰু লগতে আপোনালোকক দেখাই দিছোঁ ইয়াৰ শব্দ এটা শুনক শুনিব চাগে এয়া মচক কৰিছে এয়া চাওক পূৰা মচমচীয়া হৈ গৈছে ভিতৰলৈকে দিছে নাই ইমানেই ধুনীয়াকৈ সিজিছে খায়ওতো কিছু টেষ্ট কৰিলেই বাৰু এয়া চাওক ভিতৰলৈকে ইমান ধুনীয়াকৈ সিজি গৈছে তেতিয়াহ'লে আজি আমাৰ হৈ গ'ল মগু দাইলৰ পকৰি বাকলি থকা মগু দাইলৰ পকৰি এয়া আমাৰ আজি হৈ গ'ল কালাৰটো কেনেকুৱা ধুনীয়া আহিছে ইয়াত অৱশ্যে ভিডিঅ'টোত অকণমান ডাৰ্ক টাইপত আছে ইয়াত কিন্তু পূৰা ডাৰ্ক ৰেড আহিছে আজি আমাৰ হৈ গ'ল তেতিয়াহ'লে এইখিনি আমি আজি খাব আজি আমাৰ পকৰিখিনি এতিয়া আমি পকৰিখিনি গৰমে পৰিৱেশন কৰোঁ নতুনকৈ ব্যৱহাৰ কৰিছোঁ শব্দটো অৱশ্যে বহুত পুৰণি অসমীয়া শব্দ নতুনকৈ পৰিৱেশনটো কৰিয়ে দিওঁ আৰু আপোনালোকে চাই থাকক এয়া মজা হৈছে মজা নিজে বনাইছোঁ যদিও নিজে কৰিছোঁ একদম মজা পিঁয়াজ ইমানে ধুনীয়া লাগিছে ইমানেই ধুনীয়া মচমচীয়া পুৰা ধুনীয়া দেখা গধূলি যদি এনেকুৱা পকৰি এটা হৈ যায় আৰু গধূলিটো কি ধুনীয়া লাল চাহ একাপ খোৱাটো নাও ভাল লাগে লাল চাহ একাপ খোৱা হ'লে এতিয়াতো নাখাওঁ আৰু আমি অকণ জ্বলাইছোঁ আজি পকৰি খাই আমি ভিডিঅ'টো সামৰিব বিচাৰিছোঁ আমাৰ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ পাৰিলে অন্য এটা ভিডিঅ' অতি সোনকালে আপোনালোকৰ বাবে লৈ আহিম তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই